অতি আসলতে এটা সান্তৰিনকর আসলতে খবর যে অসমত ধুবুরী যে আন্তৰাষ্ট্ৰীয় সীমা আছে সেই সীমা পার হব খোঁজা অবস্থাত আইসিসৰ ভাৰতৰ মুৰব্বী হৰিশ আৰু আনগৰাকী অনুৰাগ সিং যিহেতু এছটিএফৰ জালত পৰিছে আৰু তেওঁলোকক আজিকালি পুৱাৰ ভাগৰ পৰা আচলতে জেৰা কৰি থকা হৈছে আৰু জেৰাত আচলতে বহুকেইটা কথা ইতিমধ্যে পোহৰলৈ আহিছে। প্ৰথম কথাটো হৈছে যে তেওঁলোকে বাংলাদেশৰ পৰা যিহেতু অসমত প্ৰৱেশৰ চেষ্টা কৰিছিল আৰু সেই সমগ্ৰ অঞ্চলটোত আচলতে তেওঁলোকৰ যি সংগঠন আইছিছৰ যি সংগঠন সেই সংগঠন চলাবৰ বাবে আচলতে ফাণ্ড তেওঁলোকে উঠাই আছিল, তেওঁলোকে পুঁজি সংগ্ৰহৰ কামত ব্যস্ত আছিল আৰু দেখা পোৱা গৈছে যে দ্বিতীয় তেওঁলোকে কামটো কৰি আছিল যে তেওঁলোকৰ সেই আইছিছৰ প্ৰতি একাংশ যুৱকক যাতে আকৰ্ষণ কৰিব পাৰে তাৰ বাবে তেওঁলোকে কাৰ্যকলাপ সেই অঞ্চলটোত কৰি আছিল আৰু তৃতীয়তে তেওঁলোকে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত অসমৰ পৰা তেওঁলোকে যিহেতু আৰম্ভ কৰা এটা পণ লৈছিল যে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত তেওঁলোকে কুটাঘাতমূলক কাৰ্যকলাপ কৰিবৰ বাবে তেওঁলোকে বহুতো আচলতে পৰিকল্পনা হাতত লৈছিল। সেই সকলোখিনি পৰিকল্পনা তেওঁলোকে কাৰ্যকৰী কৰিবৰ বাবে আচলতে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ যেতিয়া অসমত প্ৰৱেশ কৰিছিল ধুবুৰী ধৰ্মশালাত তেওঁলোকে এছটিএফৰ জালত পৰে আৰু জালত পৰাৰ পাছত এই সকলোখিনি তথ্য যেতিয়া পোহৰলৈ আহিছে এই কথাটো স্পষ্ট হৈছে তেওঁলোক যিহেতু মষ্ট ৱান্টেড আছিল নিয়াৰ লগতে পুনেৰ যি ATS আছে ATSৰো আচলতে তেওঁলোক মূৰৰ কামো নি আছিল সেই সময়ত, গতিকে তেওঁলোকে পলায়ন কৰি পেলাই তেওঁলোকে বাংলাদেশত তেওঁলোকে ঘাটি স্থাপন কৰিছিল আৰু বাংলাদেশতে দীৰ্ঘদিন তেওঁলোকে তাত বাহৰ পাতি আছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকক দায়িত্ব দিয়া হৈছিল যে বাংলাদেশৰ থাকি নহয় আচলতে অসমৰ ভাৰতবৰ্ষৰ বিভিন্ন স্থানত যাতে তেওঁলোকে আইছিছৰ বাবে তেওঁলোকৰ যি যি আচলতে প্ৰয়োজনীয় লাগে আচলতে তেওঁলোকক পুঁজি দৰকাৰ, তেওঁলোকক সদস্য দৰকাৰ আৰু তেওঁলোকে যিধৰণে আচলতে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব পাৰে তাৰ পৰৱৰ্তী সময়ত তেওঁলোকক আচলতে বিশেষ দায়িত্ব দিয়াৰ কথা আছিল।